Hello guys, মই এটা ভিডিওলে আপোনালোক সকলোকে স্বাগতম জানাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আৰু মোৰো ভাল আৰু এই দুদিন ব্লগ দিয়া নাই কাৰণ মোৰ কিবা কাম আছিল কামৰ কাৰণে মই বিজি আছিলোঁ ব্লগ দিয়া নাছিলো তো আজি মই ফ্রি আছো মতে আছো ভাবিলো ব্লগ এটাকে দিওঁ আজি দেখাম মানে মই কিনো কৰি থাকো ৰুমত ফ্রি থকা টাইমত কি কি বনাও কি কি বস্তু বনাও কি কিনো বনাও সেইবোৰকে দেখাম আৰু এতিয়া উঠিলো মেলিলো ফ্রেছ হলো আৰু এটা কিবা খাই লওঁ খাই মেলি গাছা ধুই ফ্রি হৈ কেনে দেখাম মই কি কি বনাও পুৰা ধুনীয়াকৈ এতিয়া গাছা ধুই আহিলোঁ এতিয়া ভাত কেইটামান বাঢ়ি লৈছোঁ ভাত কেইটামান খাই লওঁ বুলি ভাবিছোঁ খাই লওঁ আৰু ভোক লাগিছে উঠা মেলা উঠি মেলি আকৌ এইবিলাক চাফা তাফা কৰি আৰু ৰুমটো বহুত দিন চাফা কৰা নাছিলোঁ যে লেতেৰা হৈ আছিলে ৰুম চাফা কৰি এতিয়া ভাতকেইটামান খাই লওঁ খাই মেলি লৈহে আৰু কি মই কৈছিলোঁ নহয় কি বনাওঁ মই কি কৰি থাকোঁ সেইবিলাককে দেখাম দিয়ক ভাত পানী খাই ধুনীয়াকৈ আজৰি হৈ ল'লোঁ এতিয়া আৰু মই যে কৈছিলোঁ এতিয়া মই দেখাম বুলি মই কি আঁকি ভাল পাওঁ মই কি কৰি ভাল পাওঁ ফ্ৰী টাইমত কি কৰোঁ মই কি বস্তু বনাওঁ তো এতিয়া মই ক'ম যে মই বটল এই বটল আৰ্ট কৰি খুব ভাল পাওঁ মানে আৰু মানে ফ্ৰী থকা টাইমটোত মানে সেইটোৱে কৰি থাকোঁ মানে যেতিয়া সময় পাওঁ এটা আঁকি দিওঁ আৰু বটল তো এতিয়া দেখাম মই এইবিলাক মই আঁকি মেলি থৈছোঁ ফ্ৰী থকা ধুনীয়াকৈ এটা এটাকৈ দেখাইছোঁ এইটো এটা আঁকিছোঁ আৰু এইটো এটা এইটো এটা অহ পৰি আছিলে এইটো এটা এইটো এটা এইকেইটা দিন হ'ল বাৰু আকা এইটো অলপ দিন হ'ল আকা এইটো এটা আৰু বটল বনাওঁ মই এইফালে এইফালে এতিয়া এক ছেকেণ্ড এইটো এটা আঁকি কেনে ইয়াতে আঁকিছোঁ ইয়াতে এইটো ধুনীয়াকৈ মানি প্লেন এটা থৈ দিছোঁ ধুনীয়াকৈ সেইটো এইকেইটা থৈ দিছোঁ ইয়াতে মই প্লেনবোৰো খুব ভাল পাওঁ মই ধুনীয়াকৈ এইটো প্লেন এটা এইটো মাৰা স্নেক প্লেন এইটো আৰু এটা এইটো ইয়াতো মানি প্লেন থৈ দিছোঁ পানী দি কেনে আৰু এটা এইটো ইয়াতো পানী দি ফুল এটা থৈ দিছোঁ সৰু স্নেক প্লেন এটা আৰু এইটো মই গিফ্ট পাইছিলোঁ ভণ্টিয়ে দিছিলে থৈ দিছোঁ আৰু এইটো মই বনাইছোঁ ইয়াতে এনেই মানে সূতা মানে মেৰিয়াই দিছোঁ আৰু তাত এনে প্লাষ্টিকৰ এনে বটল আছিল টেমা আছিলে তো ইয়াতে মানি প্লেণ্টটো ৰুই পেলাই ইয়াতে এনেকৈ মেৰিয়াই দিলোঁ এইকেইটা এনেই ফ্ৰী পোৱা কিণ্ডাৰ জয়ত ফ্ৰী পোৱা আছিলে এয়া প্লেট এটাতে লৈ পেলাই এনেকৈ আঠা লগাই এনেকৈ থৈ দিছোঁ আৰু আৰু এইটো বনাইছোঁ এইটো বেয়াই হৈ গৈছে এইটো ৰচী দি কেনে বনাইছোঁ আৰু এইটো এটা আঁকিছোঁ এইটো ইয়াতে কিবা লগাম লগোৱা হোৱা নাই এইটো এটা আঁকিছোঁ কমপ্লিট হোৱাগৈ নাই আৰু ইয়াতে কিবা ৰচী চচি লগাই দিম এইটো এটা যিমানখিনি টাইম পাওঁ আৰু আঁকি দিওঁ আৰু কিবা এটা আৰু এয়া বটল থৈ দিছোঁ আঁকিম আৰু এইবোৰ এইবিলাক এইখিনিয়ে যিমান সময় পাওঁ সিমানখিনি মানে সিমান মিলা যিখন যিখিনি সময় পাওঁ আৰু মিলাই মেলি ধুনীয়াকৈ আঁকি দিওঁ আৰু এতিয়া এটা আঁকিম এতিয়া
এইটো আঁকিম, এইটো এতিয়া আঁকিম, আঁকি কেনে ধুনীয়াকে আপোনালোকক দেখাম। ভাবিলোঁ অকণমান আঁকি যোৱা অলপ অলপ দেখাই যাওঁ আপোনালোকক। মিলাই দিছোঁ আৰু যেনে তেনে ধুনীয়াকে। না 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 মেহু একতে না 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 ডোরেমন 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 হে বড় প্যারা হে না ডোরেমন হে বড় প্যারা দোস্ত আমার ডোরেমন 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 দুনিয়া হি বদলতা যায় প্যার সা চমৎকার হুম ওইস না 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 ফাইনালি ডান আঁকি হৈ গ'ল এতিয়া বটলটো এতিয়া দেখাই আছো ৰ'ব একদম লাষ্ট হৈ গ'ল মানে ইমান ভালকৈ শুকোৱা নাই এতিয়া শুকালে আৰু অলপ চলপ লাহে লাহে চুব পাৰিম এতিয়া এইটো আৰু এনেই চিম্পলকৈ আঁকিলোঁ ৱাটাৰমেলন টাইপ অকণমান সেইটোৱে আৰু বাকীবোৰ এইবোৰ পাছত আঁকিম আৰু এতিয়া আঁকিবলৈ আৰু মন নাই এতিয়া মইনো ফ্ৰী থকা টাইমত কি কৰোঁ চবেই দেখা পালে কেনেকুৱা লাগিলে ক'ব বটলকেইটা ভাল হৈছেনে বেয়া হৈছে আঁকা এতিয়া আৰু বহুত দেৰি হৈ গ'ল এতিয়াতো ৰাতি হৈ গ'ল ৰাতি হৈ গ'ল পূৰা এতিয়া একো কাম নাই আজি দিনটো মই ক'তো নগ'লোঁ আজি পূৰা ফ্ৰী আছিলোঁ ক'তোৱে নগ'লোঁ সেই এতিয়া ৰাতি হৈয়ে গ'ল এতিয়া খাবলৈ ভাত পানী বনাম খাম আৰু শুম গুড নাইট আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ